মই শেহতীয়াকৈ জানিব পাৰিছোঁ তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। নিপ্ৰতিম বৰুৱা তেওঁক গৌৰীসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। তেওঁক এই যুৱকজনে যুৱকজন কৰ্মৰত আছে কৰ্মৰত হৈ আছে শিৱসাগৰ জিলাৰ লোক নিৰ্মাণ বিভাগৰ যিটো গৃহ আছে লোক নিৰ্মাণ বিভাগ গৃহ এইটো চৰকাৰী কাৰ্যালয়ৰে কনিষ্ঠ সহায়ক এইগৰাকী নিপ্ৰতিম বৰুৱা। আৰু এই নিপ্ৰতিম বৰুৱাই তিনিদিন পূৰ্বে এটা পৰ্টেলৰ ফেচবুকত যি চলি থকা এটা পৰ্টেলৰ তলত মৃত্যুৰ ভাবুকি দিছিলে। অতুল বৰুৱাৰ ঘৰ বোম দি উৰুৱাই দিয়াৰ ভাবুকি দিছিলে আৰু এই সন্দৰ্ভত CID-য়ে গোচৰ ৰুজু কৰিছিলে। গোচৰ ৰুজু কৰাৰ পিছত পোহৰলৈ আহে যে সেই যিজনে আচলতে ফেচবুকত হান্দিলীয়া উপাধিৰে তেওঁ ফেচবুক একাউণ্ট খুলি ৰাখিছিলে আৰু সেই হান্দিলীয়া উপাধি ফেচবুক যি একাউণ্টৰ পৰা আচলতে সেই ভাবুকি দিয়া হৈছিলে মৃত্যুৰ ভাবুকি দিয়া হৈছিলে। পিছত CID-য়ে অনুসন্ধান কৰি জানিব পাৰে যে তেওঁ আন কোনো নহয়, তেওঁ প্ৰকৃত নাম হৈছে নিপ্ৰতিম বৰুৱা। আৰু সেই নিপ্ৰতিম বৰুৱা মই পুনৰ দেখুৱাইছোঁ শিৱসাগৰৰ লোক নিৰ্মাণ বিভাগৰ গৃহ যিটো আছে গৃহ বিভাগ আছে লোক নিৰ্মাণ বিভাগৰ সেই কাৰ্যালয়টো এইটো কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক হয় তেখেত। আৰু কি উদ্দেশ্যে তেওঁ সেই পোষ্ট ভাবুকি দিবলগীয়া হ'ল, কোন সময়ত দিলে, আচলতে তেওঁ আচলতে সুস্থ অৱস্থাত দিছিলে নে, কিয় দিব লগা হ'ল, এই বিষয়ে আচলতে এতিয়ালৈকে কোনো ধৰণৰ আৰক্ষীয়ে আমাক অৱগত কৰা নাই বা সেই যুৱকজনৰ সৈতে আমি কোনো ধৰণৰ বাৰ্তালাপ কৰিবলৈ সক্ষম হোৱা নাই। মই শেহতীয়াকৈ জানিব পাৰিছোঁ তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। নিপ্ৰতিম বৰুৱা তেওঁক গৌৰীসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। তেওঁক এই যুৱকজনে যুৱকজন কৰ্মৰত হৈ আছে শিৱসাগৰ জিলাৰ লোক নিৰ্মাণ বিভাগৰ যিটো গৃহ আছে লোক নিৰ্মাণ বিভাগ গৃহ এইটো চৰকাৰী কাৰ্যালয়ৰে কনিষ্ঠ সহায়ক এইগৰাকী নিপ্ৰতিম বৰুৱা। আৰু এই নিপ্ৰতিম বৰুৱাই তিনিদিন পূৰ্বে এটা পৰ্টেলৰ ফেচবুকত যি চলি থকা এটা পৰ্টেলৰ তলত মৃত্যুৰ ভাবুকি দিছিলে। অতুল বৰুৱাৰ ঘৰ বোম দি উৰুৱাই দিয়াৰ ভাবুকি দিছিলে আৰু এই সন্দৰ্ভত CID-য়ে গোচৰ ৰুজু কৰিছিলে। গোচৰ ৰুজু কৰাৰ পিছত পোহৰলৈ আহে যে সেই যিজনে আচলতে ফেচবুকত হান্দিলীয়া উপাধিৰে তেওঁ ফেচবুক একাউণ্ট খুলি ৰাখিছিলে আৰু সেই হান্দিলীয়া উপাধি ফেচবুক যি একাউণ্টৰ পৰা আচলতে সেই ভাবুকি দিয়া হৈছিলে মৃত্যুৰ ভাবুকি দিয়া হৈছিলে। পিছত CID-য়ে অনুসন্ধান কৰি জানিব পাৰে যে তেওঁ আন কোনো নহয়, তেওঁ প্ৰকৃত নাম হৈছে নিপ্ৰতিম বৰুৱা। আৰু সেই নিপ্ৰতিম বৰুৱা মই পুনৰ দেখুৱাইছোঁ শিৱসাগৰৰ লোক নিৰ্মাণ বিভাগৰ গৃহ যিটো আছে গৃহ বিভাগ আছে লোক নিৰ্মাণ বিভাগৰ সেই কাৰ্যালয়টো এইটো কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক হয় তেখেত। আৰু কি উদ্দেশ্যে তেওঁ সেই পোষ্ট ভাবুকি দিবলগীয়া হ'ল, কোন সময়ত দিলে, আচলতে তেওঁ আচলতে সুস্থ অৱস্থাত দিছিলে নে, কিয় দিব লগা হ'ল, এই বিষয়ে আচলতে এতিয়ালৈকে কোনো ধৰণৰ আৰক্ষীয়ে আমাক অৱগত কৰা নাই বা সেই যুৱকজনৰ সৈতে আমি কোনো ধৰণৰ বাৰ্তালাপ কৰিবলৈ সক্ষম হোৱা নাই।